বিশিষ্ট সাহিত্যিক ডক্টৰ প্ৰণৱজ্যোতি ডেকা আৰু নাই। অৱসান ঘটিল অসমীয়া সাহিত্যৰ এক বৰ্ণাঢ্য অধ্যায়ৰ। শনিবাৰে পুৱা 85 বছৰ বয়সত বিশিষ্ট সাহিত্যিক উপন্যাসিক ডক্টৰ প্ৰণৱজ্যোতি ডেকাৰ বিয়োগৰ লগে লগে যৱনিকা পৰিল এক চহকী অসমীয়া সাহিত্য যুগৰ। বিগত প্ৰায় 6টা দশক একান্তভাৱে অসমীয়া সাহিত্য চৰ্চা কৰি অহা এইগৰাকী সাহিত্যিকৰ কলমৰ পৰা সৃষ্টি হৈছিল বহু কালজয়ী গল্প আৰু উপন্যাস। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূতত্ত্ব বিভাগৰ অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়তে সৃষ্টিৰ সাধনাত মগ্ন হৈছিল এইগৰাকী প্ৰণৱজ্যোতি ডেকা। 2023 বৰ্ষত সাহিত্য একাডেমী বঁটাৰে সন্মানিত হৈছিল প্ৰণৱজ্যোতি ডেকা। প্ৰণৱজ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্পৰ বাবে পাইছিল সাহিত্য একাডেমী বঁটা। ইয়াৰ উপৰিও কেইবাখনো গল্প সংকলন আৰু উপন্যাসৰ স্ৰষ্টা আছিল প্ৰয়াত ডেকা। 1939 চনত জন্মগ্ৰহণ কৰা প্ৰণৱজ্যোতি ডেকাৰ আত্মজীৱনীমূলক গ্ৰন্থখন আছিল সোণৰ চামুচ মুখত লৈ। তেখেতৰ আন উল্লেখযোগ্য গ্ৰন্থসমূহ হৈছে কৈলাশনাথ, 21 বছৰৰ গল্প, এজাক এলেহুৱা কাউৰীৰ সাধু, বেয়াৰিজ লাচ আৰু অন্য গল্প আদি। সমসাময়িক ঘটনাৰাজিক লৈয়ে সদা সচেতন আছিল প্ৰয়াত ডেকা। চৰকাৰৰ কাম কাজৰ তীক্ষ্ণ সমালোচক ডেকাই বহু গুৰুত্বপূৰ্ণ প্ৰবন্ধ লিখি পাঠকৰ সমাদৰ লাভ কৰিছিল। হাওঁফাও আৰু হৃদযন্ত্ৰৰ ৰোগত বিগত কিছুদিন ধৰি অসুস্থ হৈ থকা ডেকাক ভৰ্তি কৰোৱা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত। বয়সৰ দুৰ্বলতা, বয়সৰ লগত প্লাছ লাংছত বিৰাট বেয়াকৈ হৈছে, কাৰণ আমাৰ চেষ্টৰ ইনফেকশ্যনৰ মানে চেষ্টৰ এক্স ৰে কৰিও তেওঁ ইনফেকশ্যন ডেট কৰিব পৰা নাছিলে। হঠাতে মানে বিৰাট জোৰকৈ হ'ল আৰু এই হাৰ্টৰ ওপৰত লোডটো পৰিলে। তেতিয়া ইয়াতেই অজস্ৰ গুণমুগ্ধক শোকৰ সাগৰত পেলাই শনিবাৰে ইহলীলা সম্বৰণ কৰিলে প্ৰখ্যাত সাহিত্যিক ডক্টৰ প্ৰণৱজ্যোতি ডেকাই। হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। বিশিষ্ট সাহিত্যিক ডক্টৰ প্ৰণৱজ্যোতি ডেকা আৰু নাই। অৱসান ঘটিল অসমীয়া সাহিত্যৰ এক বৰ্ণাঢ্য অধ্যায়ৰ। শনিবাৰে পুৱা 85 বছৰ বয়সত বিশিষ্ট সাহিত্যিক উপন্যাসিক ডক্টৰ প্ৰণৱজ্যোতি ডেকাৰ বিয়োগৰ লগে লগে যৱনিকা পৰিল এক চহকী অসমীয়া সাহিত্য যুগৰ। বিগত প্ৰায় 6টা দশক একান্তভাৱে অসমীয়া সাহিত্য চৰ্চা কৰি অহা এইগৰাকী সাহিত্যিকৰ কলমৰ পৰা সৃষ্টি হৈছিল বহু কালজয়ী গল্প আৰু উপন্যাস। গুৱাহাটী বিশ্ববিদ্যালয়ৰ ভূতত্ত্ব বিভাগৰ অধ্যাপক হিচাপে কাৰ্যনিৰ্বাহ কৰি থকাৰ সময়তে সৃষ্টিৰ সাধনাত মগ্ন হৈছিল এইগৰাকী প্ৰণৱজ্যোতি ডেকা। 2023 বৰ্ষত সাহিত্য একাডেমী বঁটাৰে সন্মানিত হৈছিল প্ৰণৱজ্যোতি ডেকা। প্ৰণৱজ্যোতি ডেকাৰ শ্ৰেষ্ঠ গল্পৰ বাবে পাইছিল সাহিত্য একাডেমী বঁটা। ইয়াৰ উপৰিও কেইবাখনো গল্প সংকলন আৰু উপন্যাসৰ স্ৰষ্টা আছিল প্ৰয়াত ডেকা। 1939 চনত জন্মগ্ৰহণ কৰা প্ৰণৱজ্যোতি ডেকাৰ আত্মজীৱনীমূলক গ্ৰন্থখন আছিল সোণৰ চামুচ মুখত লৈ। তেখেতৰ আন উল্লেখযোগ্য গ্ৰন্থসমূহ হৈছে কৈলাশনাথ, 21 বছৰৰ গল্প, এজাক এলেহুৱা কাউৰীৰ সাধু, বেয়াৰিজ লাচ আৰু অন্য গল্প আদি। সমসাময়িক ঘটনাৰাজিক লৈয়ে সদা সচেতন আছিল প্ৰয়াত ডেকা। চৰকাৰৰ কাম কাজৰ তীক্ষ্ণ সমালোচক ডেকাই বহু গুৰুত্বপূৰ্ণ প্ৰবন্ধ লিখি পাঠকৰ সমাদৰ লাভ কৰিছিল। হাওঁফাও আৰু হৃদযন্ত্ৰৰ ৰোগত বিগত কিছুদিন ধৰি অসুস্থ হৈ থকা ডেকাক ভৰ্তি কৰোৱা হৈছিল গুৱাহাটী চিকিৎসা মহাবিদ্যালয় হাস্পতালত। বয়সৰ দুৰ্বলতা, বয়সৰ লগত প্লাছ লাংছত বিৰাট বেয়াকৈ হৈছে, কাৰণ আমাৰ চেষ্টৰ ইনফেকশ্যনৰ মানে চেষ্টৰ এক্স ৰে কৰিও তেওঁ ইনফেকশ্যন ডেট কৰিব পৰা নাছিলে। হঠাতে মানে বিৰাট জোৰকৈ হ'ল আৰু এই হাৰ্টৰ ওপৰত লোডটো পৰিলে। তেতিয়া ইয়াতেই অজস্ৰ গুণমুগ্ধক শোকৰ সাগৰত পেলাই শনিবাৰে ইহলীলা সম্বৰণ কৰিলে প্ৰখ্যাত সাহিত্যিক ডক্টৰ প্ৰণৱজ্যোতি ডেকাই। হীৰকজ্যোতি মালাকাৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।